আপুনি ভালপোৱা এবিধ ফল আনাৰস আৰু আনাৰসৰ বাবে বিখ্যাত গোৱালপাৰা জিলাত নলংগা পাহাৰ আৰু এই নলংগা পাহাৰৰ আনাৰস অতি মিঠা আৰু সোৱাদযুক্ত বুলি ক'ব লাগিব নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম যে আনাৰসৰ বাগান দেখুৱাম এনেধৰণৰ প্রায় দশ বিঘা মাতিত যে আনারস খেতে করেছে আর ইতিমধ্যে আনারসমূহ পকিছে আর পোৱা পাওয়া গেছে যে বাগানের পর আনারস এ ধরনের কাটি তেওঁলোকে বিভিন্ন ব্যা ব্যাপারী জিলাৰ লগত জেলার বিভিন্ন আহিব আর ব্যাপারী পেলাই পেলায় ক্রয় করে যাব এই আনারক আর এই আনারক কব লাগবে নলঙ্গা পাহারত প্রায় আশিটা পরিয়াল আছে আর প্রতিটা পৰিয়ালে এই ধরনের যে আনারসর বাগান করে আর কব লাগবে যে মিঠা বলে কব লাগবে যে আনারক আমি নিউজ এইটিন আস নর্থ ই্টর দর্শক দেখো গোলপারা জেলার যে নলগা পাহাড়ের দেখ মূল্যত কিছু খেতিয়ক আছে কথা পাতিবচোন আপোনাৰ কথা সতাই আহিছোঁ আপুনি কেনেকুৱা এই অনাৰস নলঙা পাহাৰৰ অনাৰক বুলি ক'লে সুকীয়া নাম এটা হয় আচলতে আমাৰ নলঙা পাহাৰৰ গোৱালপাৰী ডিষ্ট্ৰিক্টৰ নাম কৰা মানে সুদ মিঠা আৰু সোৱাদ আৰু যিহেতু বাহিৰৰ আনচ আছে যদিও কিন্তু নলঙা পাহাৰৰ নিচিনা নহয় কাৰণ ইয়াতে আমি কোনো মেডিচিন ব্যৱহাৰ নকৰে কোনো ফাৰ্টিলাইজাৰ নিদিয়ে কোনো ভিটামিন স্প্ৰে' নকৰে সেইকাৰণে আমাৰ মোটামুটি জৈৱিক বুলি ক'ব লাগিব জৈৱিক সেইকাৰণে আমাৰ টেষ্টি আৰু খুব সোৱাদো

দাম বৰ্তমান যিটো ফাৰ্ষ্ট প্ৰথমতে যিহেতু হ'লে অলপমান দামিছে আছিলে ষাঠি সত্তৰ টকা আছিল কিন্তু এতিয়া যেতিয়া এভেইলেবল হ'ব যেতিয়া পকি যাব বেছিকৈ তেতিয়া কম হৈ যায় কম কমৰ কাৰণ হৈছে কি মানে ৰাস্তা ঘাট বেয়া কাৰণে মানে ৰাস্তা ঘাট বেয়া হ'লে পাকা ৰাস্তা নহয় মানে গাড়ী আহিব নোৱাৰে বেপাৰীবিলাক লৈ যাবৰ অসুবিধা কৰে সেইকাৰণে বৰ্তমান ত্ৰিছ টকা বা পিচ আপোনাৰ পোন্ধৰ টকা জৰা ত্ৰিছ টকা সেনেকুৱা চলি আছে ডাঙৰটো আৰু সৰুটো এনেকুৱা দহ টকা পোন্ধৰ টকা এনেকুৱা বজাৰত বজাৰ সেইবিলাক যদি বেপাৰীয়ে লৈ যায় তেতিয়া ডাঙৰ ডাঙৰ ডাঙৰবিলাকতো এশ টকা আশী টকা এনেকৈ বিক্ৰী কৰে কিন্তু আমাৰ এই গাঁৱৰ পৰা লৈ গ'লে আপোনাৰ ত্ৰিছ টকা জোৰা বজাৰতো আপোনাৰ গোৱালপাৰা যদি জিলাত যদি সেইবিলাক যদি লৈ যায় ডাঙৰটো আৰু বজাৰত লৈ যায় তেতিয়াহ'লে পঞ্চাছ টকা ষাঠি টকা দামটো আহি যায় ইয়াৰ পৰা কিনিলে আপোনাৰ পঁয়ত্ৰিছ টকা দহ টকা ন পঁচিছ টকা এনেকুৱা হৈ যায় মই আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা জিলাৰ যি নলংগা পাহাৰৰ আনাৰসৰ যি বাগান দেখুৱাই আছোঁ আৰু এই আনাৰসূ কিন্তু অতি কম দাম বুলি ক'ব পাৰি ইয়াৰ পৰা যিসকল বেপাৰীয়ে আনাৰসূ ক্ৰয় কৰি লৈ যায় এই জৰা প্ৰায় ত্ৰিছ টকাত ইতিমধ্যে তেওঁলোকে ক্ৰয় কৰি লৈ যায় আৰু সৰু আনাৰসসমূহ তেওঁলোকে দহ টকাত ক্ৰয় কৰি লৈ যোৱা বুলি যি খেতিয়কগৰাকীয়ে আমাক জনাইছে আমি দেখুৱাই আছোঁ নলংা পাহাৰৰ যি আনাৰসৰ বাগানৰ পৰা দেখুৱাই আছোঁ অতি মিঠা আৰু সোৱাদযুক্ত বুলি ক'ব লাগিব এই আনাৰস আৰু আনাৰসসমূহ ইতিমধ্যে পকিবলৈ ধৰিছে আৰু ইতিমধ্যে পকাৰ পাছত তেওঁলোকে বাগানৰ পৰা কাটি পেলাই এনেধৰণৰ যি বাগানৰ ছাইডত তেওঁলোকে এনেধৰণৰ আনাৰস খুব থৈ দিছে আৰু ইতিমধ্যে ইয়াৰ বেপাৰীসমূহ আহি পেলাই তেওঁলোকে ইয়াৰ পৰা ক্ৰয় কৰি লৈ যাব আমি নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক গৈ আছোঁ গোৱালপাৰা জিলাৰ যি নলংগা পাহাৰৰ যি আনাৰসৰ যি সুন্দৰ দৃশ্য নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ অনাৰসৰ বাবে বিখ্যাত গোৱালপাৰা জিলাৰ নলংগা পাহাৰ আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ যে নলংগা পাহাৰৰ অতি মিঠা আৰু সোৱাদযুক্ত যে অনাৰসৰ দৃশ্য হয়